মাই ডিয়েৰ ভিউৰছ এণ্ড লাৰ্ণাৰ্ছ ৱেলকাম নমস্কাৰ আজি এই ভিডিঅ'টোত ক্লাছ ওৱান লেংগুৱেজ টু ইংলিছ কিছুমান এম চিকেও প্ৰস্তুত কৰা হৈছে বেষ্ট অ'ন লাৰ্ণিং আউটকম প্ৰতিটো প্ৰশ্নৰ উত্তৰত দুটাকৈ অপশ্যন দিয়া থাকিব শুদ্ধ উত্তৰটো বাছি উলিয়াব লাগে লেট আছ বিগিন চুজ দ্য কেক্ট অপশন শুদ্ধ উত্তরটা বাছি উলিয়াব লাগে প্রথম প্রশ্নটা হল হুইচ ওয়ান অফ দ্য ফলোয়িং ইজ দ্য পিকচার অফ এ ফ্রুট তলত দুটা ছবি দিয়ে আছে এক নম্বর আর দুই নম্বর এই দুটার ভিতর কোনটো ফ্রুট হয় মানে ফল কোনটো ফল হয় মরমর ছাত্রছাত্রীস তোমালোকে দেখিস এক নম্বর ছবি দুটা আপেলের ছবি আপেল ফল হয় আর দুই নম্বরটা আসলে ফুলকবির ছবি তার কলিফ্লাওয়ার এটা একটা ভেজিটেবল হয় ভেজিটেবল মানে পাচলি হয় তিন এক নম্বর অপশনটা শুদ্ধ হব এই শুদ্ধ হব দুই নম্বর প্রশ্ন আগবাড়ি হুইচ ওয়ান অফ দ্য ফলোয়িং ইজ দ্য পিকচার অফ এ ক্রো তলত দুটা ছবিতে আছে কোনটো কাউরীর ছবি আমি দেখিলোঁ যে এক নম্বৰতেই কাউৰী আছে কাউৰী মানে ক্ৰ' তেনেহ'লে আমি দেখিলোঁ যে অপশ্যন এত ওৱান আছে তেনেহ'লে কি হ'ব অপশ্যন এ টো শুদ্ধ হ'ব তাৰমানে এতিয়া এয়ত আমি ৰাইচিন দি দিওঁ তিনি নম্বৰ প্ৰশ্নটো আগবাঢ়িলোঁ ফাইন দ্য মিচিং লেটাৰ ইয়াত এটা আখৰ দিয়া নাই মিচিং আছে সেইটো আমি বাছি উলিয়াব লাগে এ অ দিছে টি বি অ' দিছে ভি কি হ'ব এতিয়া আমি চাই লওঁ পি কিউ আৰ এছ তাৰপিছত খালী আছে তাৰপিছত ইউ কি হ'ব পি কিউ আৰ এছ টি হ'ব তাৰমানে দেখিলে এ অপশ্যনত টি আছে এই অপশ্যনটো শুদ্ধ হ'ব চার নম্বর প্রশ্ন হলে হুইচ ওয়ান অফ দ্য মিনিংফুল ওয়ার্ড ডেট কেন বি ফর্ম উইথ দ্য হেল্প অফ দ্য ফলোয়িং লেটার তলত কেটামান লেটার দিয়ে আছে যে এম এন এ ও জি তেমন আমি এটা শব্দ এটা আমি সাজিব লাগে যে শুদ্ধ হবে এই আমি যদি কি হব এম এ এন জি ও মেঙ্গু হব মেঙ্গু মানে আম আমি দেখিলোঁ বি অপশ্যনত মেংগু আছে বি অপশ্যনটো শুদ্ধ হ'ব পাঁচ নম্বৰ প্ৰশ্ন হুইচ ওৱান অফ দ্য মিনিংফুল ৱাৰ্ড দেট কেন বি ফৰ্ম উইথ দ্য হেল্প অফ দ্য ফলয়িং লেটাৰ্ছ তলত কিছুমান লেটাৰ্ছ আছে মানে আখৰ আছে এই আখৰৰে এটা শুদ্ধ শব্দ আমি সাজিব লাগে এই অপশ্যন দিছে বাটাৰফ্লাই আমি যদি ভালদৰে সাজোঁ আখৰকেইটা বি ইউ ডবল টি ই আৰ এফ এল ৱাই বাটাৰফ্লাই মানে পখিলা এই অপশ্যনটো শুদ্ধ হ'ব আমি নেক্সট প্ৰশ্ন ছিক্সলৈ আগবাঢ়িলোঁ হুইচ ৱান ইজ দ্য পিকচাৰ অফ এ ভেজিটেবল তলৰ কোনটো এটা পাচলিৰ ছবি এইটো আমি নিশ্চয় ধৰিব পাৰিছোঁ অপশ্যন এই হ'ব দুই নম্বৰত কি দিয়া আছে এটা চৰাই ছবি আছে চৰাই মানে বাৰ্ড তেনেহ'লে এই অপশ্যনটো শুদ্ধ হ'ব সাত নম্বৰ প্ৰশ্ন হুইচ ওৱান ইজ দ্য পিকচাৰ অফ এ ফিচ তলৰ কোনটো মাছৰ ছবি আমি যদি ছবি দুটা ভালদৰে দেখোঁ দেখিলোঁ যে ওৱান যিটো আছে এইটোত কি আছে এতিয়া ফলৰ ছবি আছে আমৰ ছবি দুই নম্বৰত মাছৰ ছবি আছে মাছ মানে ইংৰাজীত কি বুলি কোৱা হয় ফিচ এফ আই এছ এইচ তেনেহ'লে দুই নম্বৰ অপশ্যনটো শুদ্ধ হ'ল আঠ নম্বৰ প্ৰশ্ন চুজ দ্য লেটাৰ এণ্ড ফাইন ইন দ্য গেপ এতিয়া এ অপশ্যনত অ' আছে বি অপশ্যনত এইচ আছে খালী ঠাইত কোনটো লেটাৰ হ'ব আমি ছবিটো চাই বুজি পাইছে এইজন হ'ল এজন ডক্টৰ তাৰমানে ডি অ' চি টি অ' আৰ হ'ব তাৰমানে এই অপশ্যনত অ' আছে এই অপশ্যনটো সুধ হ'ব ডক্টৰ পিছৰ প্ৰশ্ন চুজ দ্য লেটাৰ এন ফিল ইন দ্য গেপ আমি অপশ্যনৰ পৰা এটা লেটা বাচি লৈ এই খালী ঠাইটো পূৰ কৰিব লাগে তো আমি ছবিটো দেখিছোঁ বলৰ ছবি খালী ঠাই আছে ডবল এল আছে তাৰমানে কি হ'ব বি এ ডবল এল বল তাৰমানে আমি কি কৰিব লাগিব আমি বি অপশ্যনটো শুদ্ধ পালোঁ বিয়ত এ আছে বিয়ত আমি ৰাইচন দিওঁ দহ নম্বৰ প্ৰশ্ন হয়েছিল বিগিন দ্য নেম অব দপিকচার এটা ছবিটোর যদি নাম এই ছবিটির নামট কোন আখরে আরম্ভ হব আমি ছবিটো চাই বুঝি পাইছো যে এই এটা চিলা হয় চিলাক ইংরেজ কি বলে কয় হয় কাইট কে আই টি ই কাইট কাইট মানে চিলা তার কে আছে মানে এই অপশনটি শুদ্ধ হবো এলেভেন নম্বৰ প্ৰশ্ন হুইচ ওৱান ইজ দ্য কাৰেট মেচ তলত কোনটো শুদ্ধ মিলিব ইয়াত ওৱানত কি আছে এম তাৰপিছত ইয়াত দিছে ডাব্লিউ নিমিলে দুই নম্বৰত দেখিলে এম এম এ আছে তাৰমানে বি অপশ্যনটো উত্তৰ দিব বাৰ নম্বৰ প্ৰশ্ন হুইচ ওৱান ইজ দ্য কাৰেট মেচ ওৱানত আছে বি কিন্তু স্মেল লেটাৰটো দিছে ডি আৰু দুই নম্বৰত বি আছে স্মেল লেটাৰৰ বি আছে তাৰমানে এইটো মেলিছে তেনেহ'লে এইটো কি হ'ব বি অপশ্যনটো শুদ্ধ হ'ব বিয়ত টু আছে থাৰ্টিন নম্বৰ প্ৰশ্ন হোৱাট ইজ দ্য নেম অফ দ্য ফ্ৰুট গিভেন ইন দ্য পিকচাৰ বিলু তলত দিয়া ছবিখনত কোনটো ফলৰ ছবি দিয়া আছে বাৰু এই অপচন আছে বানানা বিহ আছে আপেল মৰমৰ ছাত্রছাত্রী ছাত্ৰীসকল তোমালোকে নিশ্চয় ধর এইটো হল বানানা মানে কল এই অপচনটো শুদ্ধ হব নং প্ৰশ্ন হুইচ ওৱান ইজ দ্য কাৰেক্ট মেচ ওৱান আছে থ্ৰী আৰু থ্ৰী লিখা আছে টু তো থ্রি কিন্তু দিয়ে আছে ফাইভ তো ভুল তাহলে কি হব আমি দেখিল যে ওয়ানত আছে থ্রি টি এইচ আর বলি থ্রি আর সংখ্যাটুও থ্রি আছে তাহলে অপশন এ শুদ্ধ এত ওয়ান আছে থ্যাংকস ফর ওয়াচিং স্টে কানেক্টেড থ্যাংক ইউ সো মাচ প্লিজ শেয়ার দ্য ভিডিও